Hi friends, মই বনাবলৈ লৈছো বইল মাছৰ ৰেচিপি। মাছটো হৈছে চন্দা মাছ। এয়া চাওক মই লৈছো মাছৰ মাথা আৰু 3 পিচ মাছ। আৰু লৈছো কেঁচা পিয়াজ, ৰসুন আদা পিচি লৈছো, মান ধনিয়া আৰু কেপচিকাম। আৰু মই কুকাৰটো লৈ লৈছো। তাত দিছো মাছৰ মাথা। এয়া চাওক মাছৰ মাথা 3 দি দিছো আৰু দিম মাছৰ পিচ 3 পিচ। এয়া চাওক তাৰপৰা পানী দি দিছো এবাটি। আপোনালোকৰ নিজৰ মতে দিব পানী, যিমানখিনি জোল কৰিব বিচাৰে। দিছো কেঁচা পিয়াজ 2টা কাটি দিছো। ইয়াৰ আদা নহৰু পিচি দিছো। এয়া কেপচিকাম, আপোনালোকে বিলাহীও দিব পাৰে, বিলাহী নাই দিয়া। আৰু এয়া মান ধনিয়া। এয়া চাওক ইয়াত আৰু এতিয়া নিমখ দিম এচামুচ। আপোনালোকৰ আন্দাজমতে দিব নিমখ। আৰু এতিয়া গেছত পাতি 2টা বা 3টা হুইচেল মৰাই দিব। তাৰপৰা ৰেডি হৈ যাব। এয়া চাওক ৰেডি হৈ গ'ল। খাই চাব আৰু কেনেকুৱা পালে জনাব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।